না ঘর পা কামলে কইছিল রাতিপুয়া এই ছয়জন নিয়ে কইছিল কামলে তাছে আহুনে মত পাচিং এসলে বাড়ির পাচিং এসলে না কুটিৰ পৰা পৰি এগৰাকী ষাঠি বছৰীয়া বৃদ্ধাৰ মৃত্যু। বৃদ্ধাগৰাকী হৈছে মাহমৰা সমষ্টিৰ জেলুকনি গাঁৱৰ জয়মতী বালিক দাস। কাকতিবাৰী আৰক্ষী থানাৰ অন্তৰ্গত হেলাইগুৰিত সংঘটিত হয় এই দুৰ্ঘটনা। হেলাইগুৰিৰ পৰা জেলুকনি গাঁৱলৈ এখন স্কুটিৰে আহি আছিল এগৰাকী মহিলা, এগৰাকী কণমানি আৰু বৃদ্ধাগৰাকী। কণমানীগৰাকীক স্কুটিৰ মাজত বহাই নিৰু চাংমাই নামৰ মহিলাগৰাকীয়ে স্কুটিখন চলাই আহি থকা অৱস্থাত স্কুটিৰ পৰা বাগৰি পৰে বৃদ্ধাগৰাকী। গুৰুতৰভাৱে আহত বৃদ্ধাগৰাকীক লগে লগে মৰাণ মেডিকেল চেণ্টাৰলৈ লৈ অনা হয় যদিও মৃত্যু সাৱটি ল'বলগীয়া হয় বৃদ্ধাগৰাকীয়ে। কণমানীগৰাকীক লগত লৈ হেলাইগুৰিত হাজিৰা কাম কৰিবলৈ গৈছিল বৃদ্ধাগৰাকী। ঘৰলৈ ঘূৰি যোৱা অৱস্থাত বাটতে পাই নিৰু চাংমায়ে স্কুটিত উঠাই লৈ আহিছিল।